বহাগ মানে কুলিৰ মন জুৰুৱা মাত, বহাগ মানে কপৌ ফুল। ফুল বহাগ মানে নাচনীৰ দুহাতত জেতুকাৰ বোল, অসমবাসীৰ হাড়ে হিমজুৱে, হীৰাই হীৰাই বিহুৰ আৱেগ। বিহুৰ বুলিলে স্বতঃফুটভাৱে ৰঙীন হৈ পৰে অসমবাসীৰ মন। বেমাৰৰ শিকলিয়েনো কেনেকৈ আপোনাক বঞ্চিত কৰিব এনেবোৰ মধুৰ ক্ষণৰ পৰা? আপোনাৰ আৱেগক মনৰ উৎসাহক আমি বুজি পাওঁ। ভাতৃত্ববোধৰ মাতষাৰি ৰোগৰ মজিয়াটো হাঁহি বিয়পোৱাৰ এক অপ্ৰাণ চেষ্টা আমাৰ। স্বাস্থ্য চিকিৎসালয় আৰু ৰেণুফেচৰ সমূহ কৰ্মকৰ্তাই আপোনালোকলৈ ৰঙালী বিহুৰ উষ্ম শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই বিহুটি তথা নৱবৰ্ষটিয়ে সকলোৰ জীৱনলৈ ইতিবাচক বাৰ্তা কঢ়িয়াই আনক।